Hello, good morning friends. Welcome to my channel Lalu Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো আৰু এই ৰেচিপিটো হৈছে পিটিকা আৰু এই পিটিকা বনাম মই বিলাহীৰ সৈতে গতিকে আহকচোন আমি এই ভিডিওটো আৰম্ভ কৰো মই দুটা বিলাহী লৈছো আৰু এটা গেছত পুৰি লম আৰু লৈছো শুকান জলকীয়া দুটা এই শুকান জলকীয়া দুটাও মই পুৰি লম আৰু এটা কেঁচা জলকীয়া এটো মই পুৰি লম জলকীয়াখিনি পুৰা হৈ গ'ল আৰু মই বিলাহীখিনি এবাৰ লুটিয়াই দিছো আৰু এনেকৈ লুটিয়াই সব সাইডটো মই পুৰি লম এয়া মোৰ বিলাহীখিনি পুৰি হৈ গ'ল আৰু এতিয়া মই গেছটো অফ কৰি দিম আৰু ঠাণ্ডা হোৱাৰ পিছত ইয়াৰ যেটো কোলা বাকলি এই বাকলিখিনি মই এৰুৱাই লম আৰু এই জলকীয়াখিনি মই এতিয়া এই বাটিটোত লৈ লম আৰু এই বাটিটোত লৈছো মই অকমান ধনিয়া পাত বাকলি গুছাই হৈ গ'ল বিলাহীখিনিৰ পৰা আৰু ইয়াত মই এতিয়া এড কৰিম নিমখ আৰু মই নিমখ দিম সোৱাদ অনুসৰি আৰু দিম অকনমান মই মিঠাতেল আমি পিটিকা বুলি ক'লে হাতেৰে যদি পিটিকি নাখাও তেতিয়া হলে পিটিকাৰ কোনো সোৱাদেই নুঠে গতিকে মই এই বিলাহীখিনি হাতেৰে পিটিকি দিম আৰু জলকীয়াখিনি ইয়াতে ভাঙি দিম এই পিটিকা হৈ গ'ল আৰু এইখিনি গৰমে গৰমে ভাতৰ লগত খাব পাৰি